আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে 2019-20 বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত 60% বা ফাৰ্ষ্ট ডিভিজন বা তাতকৈ অধিক নম্বৰ পাব তেওঁলোকক দিয়া হ'ব বাইক গাড়ী। হয় এইটো কথাটো সঁচা? তো ফ্ৰেণ্ড, মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ'টোত আলোচনা কৰিম 2019 চনত ফাৰ্ষ্ট ডিভিজন পোৱাসকলক দিয়া হ'ব বাইক গাড়ী। হয় এইটো সঁচা? তো এইবাৰ আৰু এটা নতুন প্ৰচেছ লৈছে। সেইটো প্ৰচেছ কি? যে বাইক গাড়ীটো আপোনাক দিব বেটাৰী চালিত বাইক গাড়ী দিব, যাতে কোনো ছাত্ৰ ছাত্ৰীয়ে তেল ভৰাবলগীয়া নহয়। কাৰণ তেল ভৰিবলগীয়া হ'লে, যে আগৰ এটা স্কিমত আলোচনা কৰিছিল যে স্কুটিৰ কথা আছিল, সেই স্কুটি দিছিল যে তাতে তেল ভৰাব লাগিছিল আৰু ছাত্ৰ ছাত্ৰীৰ পইচা খৰচ হৈছিল তেল ভৰাওঁতে। কিন্তু এইবাৰ দিছে উচ্চ শিক্ষাৰ বাবে যে ছাত্ৰ ছাত্ৰীক বাইক গাড়ী দিয়া হ'ব, আৰু সেই বাইক গাড়ীটোত বেটাৰী চালিত বাইক গাড়ী হ'ব, যাতে কোনো ছাত্ৰ ছাত্ৰীয়ে পইচা খৰচ কৰিবলগীয়া নহয় বা তেল ভৰাব নালাগে। সেইকাৰণে এইবাৰ বাইক দিব বেটাৰী চালিত, এইটো ঘোষণা কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে এইটো। তো আপোনালোকে এইটো এটা গুড নিউজ আপোনালোকৰ বাবে, কাৰণ মোৰ বাবেও গুড নিউজ। কাৰণ মই এতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছোঁ, কিন্তু মোৰ ঘৰত কেণ্ডিডেট আছে, সেইসকলে যদি এইবাৰ এক্সাম দিবি আছে, যদি ফাৰ্ষ্ট ডিভিজন পায় তেতিয়া বাইক লাভ কৰিব। এইটো খবৰ সকলোৰে বাবেই ভাল খবৰ। তো আপোনালোকেও যদি এইটো ভিডিঅ'ৰ যে কিমান সঁচা কিমান মিছা সেইটো যদি আপোনালোকে জানিব বিচাৰে, তেতিয়াহ'লে মোৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰিলে আপোনালোকে সেই ভাষণখিনি শুনিব পাৰিব যে কি কি কৈছে, সেইখিনি দিয়া আছে তাতে, আপোনালোকে তাত যাই শুনিব পাৰিব। তো আমি এই ভিডিঅ'টোত আজি আলোচনা কৰিলোঁ এইখিনি, যে এটা গুড নিউজ আহিছে আমাৰ হাতত আৰু সেইখিনি আপোনালোকক জনাই দিলোঁ। তো ফ্ৰেণ্ড, মোৰ ভিডিঅ'টো যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শ্বেয়াৰ কৰি দিয়ক। থেংক ইউ।